নমস্কার সকলোকে এই ভিডিওটোৰ দ্বাৰা আপোনালোকক জনাব বিচাৰিছো যে আমাৰ মৰমৰ ইশ্ক জানিয়া অতি সোনকালে ৰিলিজ হবলৈ গৈ আছে ইতিমধ্যে আমি আমাৰ ৰিল পাৰ্টটো ইনষ্টাগ্ৰামত দি দিছোঁ তাত আপোনালোকে গৈ মোৰ বা সৰভৰ পেজত গৈ আপোনালোকে তাৰ হুক ষ্টেপটো পাব তাত ৰিল বনাব পাৰে আৰু গোটেই ভিডিঅ'টো অতি সোনকালে আমি এই চেনেলটোত ৰিলিজ দিম সৰভৰ মিউজিক চেনেলটোত আশা কৰোঁ আপোনালোক সকলোৱে বহুত মৰম দিব আঁকোৱালি ল'ব আৰু সেই আশাৰে ধন্যবাদ